নমস্কাৰ আমাৰ EduCare YouTube চেনেললৈ আপোনালোকক স্বাগতম। আজি আমি 3rd গ্ৰেডৰ আৰু 4th গ্ৰেডৰ অনলাইন কেনেকৈ কৰে সেইটো ভিডিও আপোনালোকক দেখাম। প্ৰথমতে আপোনালোকে অনলাইন এপ্লিকেশনৰ যেটো ওয়েবসাইট হয় সেই ওয়েবসাইটটো খুলি ল'ব। সেই ওয়েবসাইটটোৰ লিংক আপোনালোকক মই ডেসক্ৰিপচনত দি দিম। আমাৰ ওয়েবসাইটটো খুল খাই গৈছে। ফাৰ্স্ট আপোনালোকে এপ্লিকেশন ফৰ্মত ক্লিক কৰিব। ক্লিক কৰাৰ পাছত আপোনালোকে তললৈ আহি নেক্সট বাটনত ক্লিক কৰিব। তাৰ পাছত যদি আপোনালোকৰ অলৰেডি ৰেজিষ্টাৰ্ড আছে তেতিয়া এমপ্লয়মেন্ট এক্সচেঞ্জৰ নাম্বাৰ আৰু মোবাইল নাম্বাৰ দি নেক্সট কৰি দিব আৰু যদি ৰেজিষ্টাৰ্ড নাই ইফ নট ৰেজিষ্টাৰ্ড ক্লিক হিয়াৰত ক্লিক কৰিব। তাৰ পাছত আপোনাৰ ৰেজিষ্ট্ৰেচন ফৰ্মখন খুল খাই যাব। তাত আপোনালোকৰ ফুল নেম, ফাদাৰ্স নেম, মাদাৰ্স নেম, আপোনালোকৰ ডেট অফ বাৰ্থ, ইমেইল এড্ৰেছ গোটেইখিনি ফিল আপ কৰি ল'ব। তাৰ পাছত আপোনালোকৰ ৰেজিষ্ট্ৰেচন নাম্বাৰ এমপ্লয়মেন্ট এক্সচেঞ্জৰ সেই নাম্বাৰটো ইয়াত এন্ট্ৰি কৰিব। তাৰ পাছত আপোনালোকৰ মোবাইল নাম্বাৰ এন্ট্ৰি কৰি সেন্ড OTP-ত ক্লিক কৰিব। ক্লিক কৰাৰ পাছত আপোনালোকৰ মোবাইলত এটা OTP যাব। সেই OTP-টো ইয়াত এন্টাৰ কৰি ভেৰিফাই OTP-ত ক্লিক কৰি আপোনালোকে সাবমিট বাটনত ক্লিক কৰিব। তাৰ পাছত ষ্টেট লেভেল ৰিক্ৰুটমেন্ট কমিশন ফৰ ক্লাছ 3 পোষ্ট তাত ক্লিক হিয়াৰ বাটন আছে, তাত ক্লিক কৰিব। ক্লিক কৰাৰ পাছত আপোনালোকে হোম এপ্লিকেশন ফৰ্ম লগইন কন্টেক্ট আস সেই পেজটো পাব। আপোনালোকে এপ্লিকেশন ফৰ্মত ক্লিক কৰিব। ক্লিক কৰাৰ পাছত আপোনালোকে নেক্সট বাটনত ক্লিক কৰিব। ইয়াত আপোনালোকে এমপ্লয়মেন্ট এক্সচেঞ্জৰ নাম্বাৰ আপোনালোকৰ এন্ট্ৰি কৰিব। তাৰপা মোবাইল নাম্বাৰ দি নেক্সট বাটনত ক্লিক কৰিব। তাৰ পাছত আপোনালোকৰ কোৱালিফিকেশন যেটো আপোনাৰ এক্সামিনেশনৰ কাৰণে বিচাৰিছে সেইখিনি আপোনালোকে ইয়াত ফিল আপ কৰিব। বেচেলৰ ডিগ্ৰী যদি হয় ইয়েস কৰিব, নহলে নো কৰিব। আপোনালোকৰ যদি কম্পিউটাৰ সাৰ্টিফিকেট আছে তেতিয়া ইয়েস, নাথাকিলে নো কৰিব। আপোনালোকৰ যদি ষ্টেনোগ্ৰাফি সাৰ্টিফিকেট আছে ইয়েস কৰিব, নহলে নো কৰিব। আপোনালোকৰ যদি লাইব্ৰেৰী সায়েন্স উইথ কম্পিউটাৰ সাৰ্টিফিকেট আছে তেতিয়া ইয়েস কৰিব, নাথাকিলে নো কৰিব। আৰু যদি আপোনালোকে HSLC হাই সেকেন্ডাৰী পাস হয় তেতিয়া হলে আপোনালোকে ইয়েস কৰিব। আৰু যদি হাই সেকেন্ডাৰী আপোনালোকে সায়েন্স এক্সামিনেশন পাস হয় তেতিয়া হলেও ইয়েস কৰিব। আৰু যদি নহয় তেতিয়া হলে নো কৰিব। আৰু যদি আপোনালোকৰ ড্ৰাইভিং লাইসেন্স আছে তেতিয়া হলে ইয়েস কৰিব, নহলে নো কৰিব। তাৰ পাছত আহিব পাৰ্সোনেল ইনফৰমেশন। ইয়াত আপোনালোকৰ গোটেইখিনি আগৰখিনি ফিল আপ হৈ থাকিব। বাস আপোনালোকে জেন্ডাৰ সিলেক্ট কৰিব। জেন্ডাৰ মেল ফিমেল যি হয় আপোনালোকে দি দিব। ক্যাটাগৰীত আপোনালোকে দিব আপোনালোকৰ কাষ্ট কি। তাৰ পাছত আপোনালোকৰ পাৰ্সন উইথ ডিসএবিলিটিজ আৰু এক্স সাৰ্ভিসমেন হলে ইয়েস, নহলে নো। ৰিলিজিয়ন কি হয় সেইটো দি দিব। তাৰ পাছত আপোনাৰ পাৰ্মানেন্ট এড্ৰেছ ইনফৰমেশনখিনি ভৰাই লৈ আপুনি তললৈ ক্লিক কৰিব। তাৰ পাছত আপোনালোকৰ আধাৰ কাৰ্ডৰ নাম্বাৰ ইয়াত এন্ট্ৰি কৰিব। তাৰ পিছত আহিব প্ৰিফাৰেন্স অফ ডিস্ট্ৰিক্ট ফৰ এপ্লিকেশন ইন দা ৰিটেন এক্সামিনেশন। আপোনালোকে কোনটো ডিস্ট্ৰিক্টত মানে ৰিটেন এক্সামিনেশন দিব বিচাৰিছে সেই ডিস্ট্ৰিক্টটা সিলেক্ট কৰি ল'ব। আপোনালোকৰ নিয়াৰেষ্ট যিখন ডিস্ট্ৰিক্ট আছে সেইখনত সিলেক্ট কৰি ল'ব। তাৰ পিছত আহিব আপোনালোকৰ কোৱালিফিকেশন ডিটেইলছ অল ডিগ্ৰী। আপোনালোকৰ যিমানখিনি কোৱালিফিকেশন ডিটেইলছ আছে সেইখিনি ইয়াত ভৰাই দিব। হাই সেকেন্ডাৰী, তাৰ পাছত মেট্ৰিকৰ, গ্ৰেজুৱেচনৰ, কম্পিউটাৰ সাৰ্টিফিকেট যাৰ যিখিনি আছে গোটেইখিনি ইয়াত ফিল আপ কৰি ভৰাই দিব। ভৰাই দিয়াৰ পিছত আপোনালোকে ফটো আৰু সিগনেচাৰ আপলোড কৰিব। তাৰপা পাসওয়াৰ্ড দি
আপোনালোকে পাছৱৰ্ডটো দি প্ৰিভিউটো ভেৰিফাই কৰিব যাতে আপোনালোকৰ এপ্লিকেশ্যনখন এবাৰ চেক কৰি ল'ব যে গোটেইখিনি ঠিকে আছে নে নাই তাৰ পাছত গোটেইখিনি চেক কৰি হোৱাৰ লোৱাৰ পিছত আপোনালোকে ওকে বাটনত ক্লিক কৰিব তাৰ পাছত আপোনালোকে সাবমিট বাটনত ক্লিক কৰিব ওকে কৰি দিব আপোনালোকৰ ৰেজিষ্ট্ৰেচন সাকসেসফুলি হৈ গৈছে যেটো একনলেজমেন্ট সেই ৰিসিপ্টটো আপোনালোকে পিডিএফত সেভ কৰি ল'ব নহলবা প্ৰিন্ট কৰি ল'ব আশা কৰিলো ভিডিওটো চাই ভাল পালে যদি ভিডিওটো চাই ভাল পালে তেতিয়া হলে লাইক আৰু সাবস্ক্ৰাইব কৰি দিব ধন্যবাদ